মানে বস্তু এটা সিলেক্ট কৰিব নাজানো, কি কোৱা যায়। ও ইয়ালে ফোন এটা মাৰো ৰ। হেল্ল' নীৰৱ, ক'ত আছ তই? এই এনেই ঘৰতে আছোঁ, ক। আমাৰ ঘৰফালে আছোঁ নাবা। গৈ আছোঁ ৰ। অঁ ঐ ভাই, ক কি পাহিলি ব, ক কিয় মাতিছিলি? অলপ শ্বপিং কৰিব লাগিছিল। শ্বপিং? ই মানে মোৰ পৰা পইচা ধাৰলৈ ল'বলৈহে মাতি আনিছে মোক। চা ভাই, তই শ্বপিং কৰ, যি কৰ, কৈ থাক, তাত মোক ক'বলগীয়া একো নাই। কিন্তু ভাই পইচা নোখুজিবি দেই। আৰে পইচা পাতি নাই, নিজে লেংটা হৈ আছো, তোক কি দিম? লেংটা? তই তচোন কাপোৰ পিন্ধি আছ। মই সেইটো ফালৰ পৰা কোৱা নাই অ', মানে পইচা পাতি ফালৰ পৰা কৈছোঁ। এক টকা এটা হাতত নাই পূজা বুলি, কাপোৰ এযোৰ ল'ব পৰা নাই পূজা বুলি, তই জান নাজান? অ' সেইটো, সেই ৰহ, মোক পইচা চইচা নালাগে। মই জোতা এযোৰ অৰ্ডাৰ দিওঁ, তাকে ছিলেক্ট কৰিব পৰা নাই, তোক মাতিছোঁ ছিলেক্ট কৰিবলৈ। জোতা? অ' আচ্ছা, কথা সেইটোহে, মই জোতা ছিলেক্ট কৰি দিব লাগে তোক। এনেও গাঁৱত মোৰ নাম এটা আছে ছিলেক্ট কৰা বুলি। আৰে কাৰোবাক যদি কিবা ছিলেক্ট কৰিব লাগে নহয় মোকেই মাতে, তই একদম পাৰফেক্ট মানুহটোক মাতিছ দেই। তই চিন্তা নকৰিবি, তোক মই এনেকুৱা এযোৰ জোতা আনি দিম ন। আৰে আজিলৈ গাঁৱত তেনেকুৱা কোনো জোতা পিন্ধিয়ে পোৱা নাই অ'। আৰে সেইযোৰ জোতা পিন্ধি যদি তই পূজাত যাওঁ নহয়, মানুহ ৰ লাগি লাগি চাব, ছেলফি উঠিব, ছেলফি উঠিব তোৰ লগত। তোক মই চেলিব্ৰিটি বনাই দিম জোতা কিনি। এই আমাৰ লগত যে আছা, যে আছা, সি যে পিন্ধি আছে জোতাযোৰ দেখিছ নাই, সেইযোৰ কোনে ছিলেক্ট কৰিছে? মই? আৰে মই যিটো বস্তু ছিলেক্ট কৰোঁ নহয়, টপ টপ নাম্বাৰ ওৱানত থাকিব লাগিব। আৰু এই হ'ব, মই তোক জোতাযোৰ ছিলেক্ট কৰিব মাতিছোঁ, এতিয়া ছিলেক্ট কৰি দিম জোতাযোৰ। ঠিক আছে ঠিক আছে, ৰ হুলস্থুল নকৰিবি, মই চাই দি আছোঁ তোৰ জোতা এযোৰ। তোক জোতা লাগে ন? জোতা তোৰতো পূৰা ষ্টাইলিছ জোতা লাগিব ন, ধুনীয়া, একদম ধুনীয়া, ভাল চাই জোতা। বগা লাগিব নে ক'লা? অঁ বগা। তই 5 মিনিট ৰচোন, মই আহি আছোঁ। ই আকৌ ক'ত যায়? চিন্তা কৰিব নালাগে, তোৰ জোতা অৰ্ডাৰ হৈ গ'ল। আৰে যিযোৰ জোতা অৰ্ডাৰ দিছোঁ নহয়, মাৰ্কেটত আজিলৈ অহাই নাই, এনেকুৱা জোতা অৰ্ডাৰ দিছোঁ। ঠিক আছে, জোতাটো কাইলৈ আহি যাব। তই জোতাযোৰ আহিলে মোক ফোন এটা কৰিবি, চাব লাগিব ন, আৰু এদিন পিন্ধিবও দিব লাগিব। ঠিক আছে, মই এতিয়া যাওঁ দে। হ'ব, আহিলে তোক ফোন মাৰিম যা। আরে ভাই জুতা আহি গল। আহিলি? আরে ভাই জুতা আনি দিছো তো, কি চালিয়া জুতা আনি দিছো। মোক কিন্তু পার্টি লাগবে, পার্টি তো চিনা গেল, বেলেগ একো না, খালি গরম জেলেপি খুব লাগবে পূজা। পার্টি লাগে দিম, যিমান জেলেপি আছে তোকে খুৱাম আৰু কি। চাও জুতা এনে কেনেকুৱা আহিছে। বাহ কি জুতা আনিছ তই, মই তো সিলেক মানিছো দেই, একদম পারফেক্ট জুতা আনিছো। আরে চয়েস কৰিছে কোনে, মাল জাকাছ আহিবই, চা চা জোতা জুলিয়া।
হিরো তো জোতা চিনি নাপাও কোনো ছোৱালী মানুহ কোনো ল'ৰা মানুহ সেইটো নাজান তই তো চিন্তা কৰিব লাগে মই ৰিপ্লেচ কৰি দিম তো ভয় খাব নালাগে তো খালি এই পূজাটো যেন তেন চব লাগিলে মোৰ জোতাটো আনি দিম তোক হিরো জোতা মোৰ কাৰণে আনিব দিছিলোঁ জিএফৰ কাৰণে নহয় গোটেই পূজাই বৰবাদ কৰি দিলি তই মানে কিন্তু প্ৰব্লেমটো হ'ল ক'ত মইতো অৰ্ডাৰটো ঠিকে দিছিলোঁ साइज 36 जेंडर फीमेल सॉरी यार सॉरी जेंडर ते खेली मेली हो गल यार बेया ना पाबी पूजा बतर हैप्पी दुर्गा पूजा यार हैप्पी दुर्गा पूजा मजा मजा লাইক কমেন্ট শেয়ার আর চ্যানেলটি যদি সাবস্ক্রাইব করে দেবো। হ্যাপি দুর্গা পূজা।